এখন চিনাকি মুখ বহু নজনা কাহিনী যি কাহিনী শুনিলে আচৰিত হব আপুনি শেষ বুলি কলে শেষ নহয় সকলো কেতিয়াবা শেষৰ পৰা আৰম্ভ হয় নতুনৰ সেইবাবেই জীৱন বাটত কাহিনীও থমকি ৰব নালাগে এজন ব্যক্তিৰ ব্যক্তিত্বই তেওঁ পৰিচয় বহন কৰে ব্যস্ত পৃথিৱীত আজিও একাংশ লোকে জীয়াই ৰাখিছে মানৱীয়তা আজি আমি আপোনালোকক ক'ম এনে এক কাহিনী যি কাহিনীয়ে হৃদয় চুই যাব আপোনাৰো কেঞ্চাৰ ৰোগত আক্ৰান্ত এটি শিশুৱে পালে নিযুক্তি কেঞ্চাৰ ৰোগত আক্ৰান্ত এটি শিশুক ডনাল্ড ট্ৰাম্পে দিলে নিযুক্তি শ্ৰীক্ৰেছ ছাৰ্ভিচৰ এজেণ্ট ৰূপে কৰ্কট ৰোগত আক্ৰান্ত এটি শিশুক লৈ মহানুভৱতাৰ প্ৰকাশ কৰিলে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে আমেৰিকাৰ নিৰাপত্তা বিভাগৰ এজেণ্ট হিচাপে কাম কৰিব তেৰ বছৰীয়া ডি জে ডেলিয়েলে আমেৰিকাৰ ৰাট্টপতি ডনাল্ড ট্ৰাম্পৰ ছাৰপ্ৰাইজত চমুকি উঠিল এটি কণমানিৰ দুচকু কৰ্কট ৰোগত আক্ৰান্ত এটি শিশুক লৈ মহানুভৱতাৰ প্ৰকাশ ৰাষ্ট্ৰপতিগৰাকীৰ ডনাল্ড ট্ৰাম্পৰ সহযোগত ছিক্ৰেট ছাৰ্ভিচৰ এজেণ্ট হিচাপে কাম কৰিব তেৰ বছৰীয়া ডি জে ডেলিয়েলে সৰুৰে পৰাই ডি জে ডেলিয়েলৰ সপোন আছিল আৰক্ষী বিষয়া হোৱাৰ পিছে দুহেজাৰ ওঠৰ চনত ডিজেৰ মগজুৰ কৰ্কট ৰোগ ধৰা পৰিছিল বৰ্তমানো এই ৰোগৰ সৈতে অতি সাহসেৰে যুঁজি আছে ডিজে কিন্তু তাৰ মাজতে ৰাষ্ট্ৰপতিগৰাকীৰ পৰা পোৱা এই উপহাৰে ডিজে ডেলিয়েলৰ মনলৈ আনন্দৰ জোৱাৰ কঢ়িয়াই আনিছে সঁচাই ডনাল্ড ট্ৰাম্পৰ এই পদক্ষেপ অতিকৈ প্ৰশংসনীয় নিউজ ডেস্ক ৰিপৰ্ট ৰাইজিং নৰ্থ ইষ্ট এখন চিনাকি মুখ বহু নজনা কাহিনী যি কাহিনী শুনিলে আচৰিত হ'ব আপুনি শেষ বুলি কলে শেষ নহয় সকলো কেতিয়াবা শেষৰ পৰা আৰম্ভ হয় নতুনৰ সেইবাবে জীৱন বাটত কাহিনীও থমকি ৰব নালাগে এজন ব্যক্তিৰ ব্যক্তিত্বই তেওঁ পৰিচয় বহন কৰে ব্যস্ত পৃথিৱীত আজিও একাংশ লোকে জীয়াই ৰাখিছে মানৱীয়তা আজি আমি আপোনালোকক কম এনে এক কাহিনী যি কাহিনীয়ে হৃদয় চুই যাব আপোনাৰো কেঞ্চাৰ ৰোগত আক্ৰান্ত এটি শিশুৱে পালে নিযুক্তি কেঞ্চাৰ ৰোগত আক্ৰান্ত এটি শিশুক ডনাল্ড ট্ৰাম্পে দিলে নিযুক্তি শ্ৰীক্ৰেছ ছাৰ্ভিচৰ এজেণ্ট ৰূপে কৰ্কট ৰোগত আক্ৰান্ত এটি শিশুক লৈ মহানুভৱতাৰ প্ৰকাশ কৰিলে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে আমেৰিকাৰ নিৰাপত্তা বিভাগৰ এজেণ্ট হিচাপে কাম কৰিব তেৰ বছৰীয়া ডি জে ডেলিয়েলে আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ ছাৰপ্ৰাইজত চমুকি উঠিল এটি কণমানিৰ দুচকু কৰ্কট ৰোগত আক্ৰান্ত এটি শিশুক লৈ মহানুভৱতাৰ প্ৰকাশ ৰাষ্ট্ৰপতিগৰাকীৰ ডনাল্ড ট্ৰাম্পৰ সহযোগত ছিক্ৰেট ছাৰ্ভিচৰ এজেণ্ট হিচাপে কাম কৰিব তেৰ বছৰীয়া ডি জে ডেলিয়েলে সৰুৰে পৰাই ডি জে ডেলিয়েলৰ সপোন আছিল আৰক্ষী বিষয়া হোৱাৰ পিছে দুহেজাৰ ওঠৰ চনত ডি জেৰ মগজুৰ কৰ্কট ৰোগ ধৰা পৰিছিল বৰ্তমানো এই ৰোগৰ সৈতে অতি সাহসেৰে যুঁজি আছে ডি জে কিন্তু তাৰ মাজতে ৰাষ্ট্ৰপতিগৰাকীৰ পৰা পোৱা এই উপহাৰে ডি জে ডেলিয়েলৰ মনলৈ আনন্দৰ জোৱাৰ কঢ়িয়াই আনিছে সঁচাই ডনাল্ড ট্ৰাম্পৰ এই পদক্ষেপ অতিকৈ প্ৰশংসনীয়থ ইষ্ট